ব্যৱসায়ীসকললে ডিআইচিৰ ফালৰ পৰা 5 লাখ টকা লোন 5 লাখ টকা ঋণত 2 লাখ টকা সাবসিডি কোনে লাভ কৰিব এই বিশেষ সুবিধা ডিআইচি লোনৰ বিষয়ে হয়তো প্ৰায়বোৰ লোকে জ্ঞাত জেলা পৰ্যায়ত উদ্যোগ কেন্দ্ৰ গঢ়াৰ বাবে এয়া হৈছে এটা ভাল স্কিম কিন্তু এই ডিআইচি লোন প্ৰদানৰ নামত একাংশই চলাইছে ৰমৰমিয়া বেহা এই যুৱকজনলে মন কৰো নাম আজাহাৰ ইসলাম ঘৰ নগাঁও আজাহাৰে ডিআইচি লোন প্ৰদানৰ নামত শতাধিক লোকক কৰিছে প্ৰবঞ্চনা 3000ৰ পৰা 5000 টকা পৰ্যন্ত লৈছে ঋণ প্ৰদানৰ নামত ঘটনাটো হ'ল এই উক্ত ল'ৰাজনে মানে কি য'ত নেকি মাইকী মানে সহজ-সৰল মাইকী মানুহবিলাক পায় তেখেতক কয় বোলে আপোনালোকৰ কি কৰ্ম কৰে কিছুমানে কয় আমি হোটেল কৰোঁ কিছুমানে কয় আমি পাণ দোকান দিওঁ কিছুমানে কয় যে আমি কৃষি কিবা এটা সৰু সুৰা কিবা কিবি কৰোঁ তেনেকৈ কৈ মেলি তেওঁক কয় যে এটা কাম কৰিব মোৰ তাত এটা ভাল স্কিম এটা আছে কেনেকুৱা স্কিম কয় ডি আই চি লোন এটা পাব কেনেকুৱা ডি আই চি লোন তাৰমানে কি ধৰক আপোনালোকে যিবিলাক ব্যৱসায় কৰা মানুহ তেওঁলোকৰ কাৰণে ইয়াত ছাবচিডি আছে 2 লাখ টকা তাৰপিছত তেতিয়াতো এনেকুৱা যদি সহজ সৰল হিচাপে তেনেকুৱা কৈ দিয়ে যিমান সহজতে লোনটো পোৱা যাব তেতিয়া সোধে আৰু আপোনাক কেনেকৈ কি কৰিব লাগিব তেতিয়া তেখেতে কয় আপুনি এটা কাম কৰিব আপুনি ক'ত ঘৰ অমুক জেগাত বৰমাত বৰমাৰ পৰা আপুনি এটা কাম কৰিব নগাঁও আপুনি নেহৰুবালিত নহ'লে আপুনি নগাঁও কলেজৰ ফ্ৰণ্টত আহি পেলাই মোক লগ দিব তাৰপিছত আপোনাক মই বেংকলৈ লৈ যাম তেনেকৈ আহিলোঁ অহাৰ পিছত কি কৰে সি কয় আজি নহয় আজি কথা এটা হ'ল নহয় আজি বেংকটো বন্ধ হ'ল এটা কাম কৰ কাগজখিনি আৰু পইচাটো আমাক দি যাওক মই অনলাইন কৰি দিম আপোনালোকৰ মোবাইলত অ' টি পি যাব অ' টি পি গ'লে আপুনি অ' টি পিটো পঠাব তাৰপিছত এখন ফৰ্ম ওলাব এই ফৰ্মখন মোৰ হাততে আছে এনেকৈ ফৰ্ম ওলাব সেই ফৰ্মখন আপলোড হোৱাৰ পিছত আপোনাক বেংকে মাতিব 14 দিন বা 15 দিন বা 2 মাহৰ পিছত মাতিব মাতাৰ পিছত আপুনি বেংকলৈ যাব বেংকৰ কেটাগৰীটো আপোনাৰ ফিল আপ কৰাৰ পিছত আপুনি লোনটো পাই যাব ঠিক আছে তেনেকৈ ক'লে কোৱাৰ পিছত আমি এনেকৈ মানি ল'লোঁ মানে 1 মাহ 2 মাহ 3 মাহ তেনেকৈ গুচি যায় যোৱাৰ পিছত তাক যেতিয়া মই ফোন কৰোঁ সি আৰু উল্টা ধমকি দিয়ে হে মোক ক'ত পইচা দিলে কেনেকৈ পইচা দিলে আমি ক'ম নাই আপোনাক আপুনি কি কৈছে আপুনি অনলাইনত পইচা লৈছে সেই প্ৰুফো আমাৰ তাত আছে আপোনাৰ ভইচ ৰেকৰ্ডিঙো আমাৰ তাত আছে আৰু এটা কথা কয় যে নাই একো কৰিব নোৱাৰে বোলে আপুনি কেছ কৰি মোৰ পৰা পইচা লওক এনেকৈ ধমকি দিয়ে আজি দুজনমান মাইকী মানে আমাৰ তাৰে ফোন কৰি পেলাই ক'লে এনে কথা আজি আপোনালোকৰ অনলাইন হ'ব আপোনালোকে নগাঁৱত আহক কোনখিনিত নগাঁও নেহৰুবালিৰ বেক চাইডে তাতে হেৰি কিবা দোকান এখনৰ কথা ক'লে দোকানখনত মই হেৰি অনলাইন কৰাই দিম তাতে লগ কৰক সেই মানুহখিনি আমাক খবৰ দিলে যে যোনজন ল'ৰাই আমাক আপোনালোকক অনলাইন কৰাম বুলি কৈ পইচাখিনি ঠগি নিছিল সেই ল'ৰাটো আজি আকৌ অনলাইন কৰিব ঠিক আছে বলক এনেকৈ পাওঁতে সেই টাইমতে সেই ল'ৰাজন আহি পালে এওঁলোক মোৰ লগত আৰু মানুহ আছে ইহঁতৰ 3 মাহ 4 মাহ আগৰ ঘটনা মোৰ ঘটনাটো হ'ল আজি 1 মাহ আৰু আজি যিজন ধৰিব আহিছে সেই মানুহখিনিক যেতিয়া অনলাইন কৰি মানে কি উঠিছে আৰু পইচাটো ল'ব সেই মুহূৰ্তে আমি গৈ পালোঁ সেই ল'ৰাটো উঠি লৰ মাৰিলে লৰ মাৰি যোৱাৰ পিছত আপোনাৰ কি বুলি কয় আমাৰ এইপিনে হোমগাৰ্ড এজন ৰখি আছিল হোমগাৰ্ডজন থাপ মাৰি তেখেতক ধৰিলে ধৰাৰ পিছত আমি ধৰিলোঁ বোলে ধৰক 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 কোৱাৰ পিছত মই নিজে আনি পেলাই এছ পি ছাৰক চমজাই দিলোঁ মোটামুটি ধৰক কিছুমানৰ পৰা 6000 কিছুমানৰ 5000 কিছুমানৰ 3000 মানে সঠিক নহয় লোনটো আছিল 5 লাখ টকা হা মোটামুটি ধৰক আমি জনামতে আৰু নজনাত কিমান সেইটো নাজানো কিন্তু জনামতে মোৰ ঘৰৰ ওচৰতে 30 জনৰ ওপৰত হ'ব 5000 লৈছে কিছুমানে 10000 লৈছে কিছুমান 6000 লৈছে আকৌ সি বোলে আকৌ অৰুণোদয় আঁচনিৰ কিবা কাম কৰে আৰু এনেকৈ সত্বাধিক লোকৰ পৰা প্ৰবঞ্চনা লাখ লাখ টকা আত্মসাত কৰাৰ পাছত আৰক্ষীৰ জালত পৰে মহাপ্ৰবঞ্চক আজাহাৰ ইছলাম গতিকে আপুনিও সাৱধান হওক ঋণৰ নামত আপুনিও হেৰুৱাব পাৰে গাঁঠিৰ ধন নগাঁৱৰ পৰা টমাছ ভূঞাৰ ৰিপৰ্ট অসম লাইভ 24